আজি আছাম কেবিনেটে আছাম ষ্টেট টাউনশ্বিপ পলিচি দুহেজাৰ তেইছ গোটেই ৰাজ্যত ইমপ্লিমেণ্ট কৰিবৰ কাৰণে অনুমোদন জনালে এই পলিচীৰ জৰিয়তে ডেভেলপমেণ্ট অথৰিটিয়ে পৰিকল্পিতভাৱে নতুনকৈ টাউনশ্বিপ পলিচি টাউনশ্বিপ বনাব পাৰিব চৰকাৰী মাটিতো বনাব পাৰিব আৰু ব্যক্তিগত খণ্ডৰ মাটি যদি আৰবান অথৰিটিয়ে কিনে ডেভলপমেণ্ট অথৰিটিয়ে কিনে এইটোতো তেখেতসকলে বনাব পাৰিব তাত কণ্ডিশ্যনটো হ'ল যে এই টাউনশ্বিপ পলিচিটো চৰকাৰে প্ৰত্যেকটো টাউনশ্বিপ পলিচীক অনুমোদন দিব তাত ৰাস্তা থাকিব লাগিব যিমান ডাঙৰ টাউনশ্বিপ পলিচি হ'ব তাত ত্ৰিছ শতাংশ কমেও ৰাস্তা তাত থাকিব লাগিব বেছিছে বেছি মেক্সি মানে ষাঠি শতাংশ ঘৰ বনাবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব প্লটিঙৰ কাৰণে ৰেচিডেঞ্চিয়েল প্লটিঙৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব আৰু দহ শতাংশ কম্পালচেৰিলি তাৰ কাৰণে ই ডাব্লিউ এছৰ কাৰণে ইকনমিক উইকাৰ ছেকশ্যন আৰ্থিকভাৱে পিছপৰা শ্ৰেণীৰ লোকৰ কাৰণে ৰিজাৰ্ভ হৈ থাকিব এইটো কৰাৰ কাৰণ হ'ল যে তীব্ৰ গতিত যিটো নগৰীকৰণ বা চহৰীকৰণ হৈ আছে তাত আমি দেখিছোঁ যে চহৰৰ লগত গাত লাগি থকা অঞ্চলবোৰত আঠ ফুট ৰাস্তাত ঘৰ হৈ যায় পিছত ৰাস্তাটো বহল কৰিব নোৱাৰি ভৱিষ্যতৰ দিনত আৰ্্বিড ৰেপিড আৰ্বেনাইজেচনৰ কাৰণে যিটো সমস্যা উৎপন্ন হয় যে টাউনৰ গাত লাগি থকা অঞ্চলবোৰ ছিষ্টেমেটিক চাইণ্টিফিক ডেভেলপমেণ্ট নোহোৱাৰ কাৰণে তাত ড্ৰেইনেজ কৰিব নোৱাৰি ৰাস্তা বহল কৰিব নোৱাৰি কোনো ধৰণৰ পাব্লিক ফেচিলিটি তাত নাথাকে পাৰ্ক তাত নাথাকে কিবা সৰুকৈ মাৰ্কেট কৰিলেও মেইন ৰাস্তাৰ ওপৰতে গোটেই মাৰ্কেট হৈ যায় চ' কেন্দ্ৰ চৰকাৰে এটা ৰিফৰ্মছ এজেণ্ডা আনিছিল যে গোটেই ভাৰতবৰ্ষত এটা টাউনশ্বিপ পলিচি হ'ব লাগে প্ৰত্যেকটো ষ্টেটত আৰু ভাৰতে যিহেতু আৰবান ৰেপিড আৰ্বানাইজেশ্যনৰ তৰফত গৈ আছে এই সমস্যাটো কালি জটিল নহওক প্ৰত্যেকটো ষ্টেটে এইটো কৰিছে অসমেও এই ৰিফৰ্মছ এজেণ্ডাৰ অন্তৰ্গত অসম টাউনশ্বিপ পলিচি দুহেজাৰ তেইছ আনিলে তাৰপিছত আজি কেবিনেটে ড্ৰাফ্ট আমাৰ মেডিকেল এডুকেশ্যনৰ ক্ষেত্ৰত আমাৰ এটা বহুদিনীয়া দাবী আছিল যে যিসকলে আমাৰ মানে পষ্ট গ্ৰেজুৱেট হওক বা ছিনিয়ৰ ৰেচিডেণ্টছ হওক বা নন পি জি ৰেচিডেণ্টছ হওক তাৰপিছত ইয়াৰ উপৰিও আমাৰ যিসকলে আচলতে ইণ্টাৰ্ণি কৰি আছে তেখেতসকলৰ যিটো পাৰিতোষিক আমি দিছিলোঁ সেই পাৰিতোষিকটো তেখেতসকলে বঢ়াবলৈ আমাক কৈ আছিল এতিয়া তেখেতসকলৰ সকলোৰে যি যেনেধৰণে পায় তাৰ ওপৰত ফিফটিন পাৰ্চেণ্ট আমি তেখেতসকলৰ পাৰিতোষিকটো আজি সভাত বৃদ্ধি আজি কেবিনেটে সিদ্ধান্ত কৰিছে বৃদ্ধি কৰিবলৈ আন এটা খুব ভাল খবৰ আমি দিবলৈ বিচাৰিছোঁ যে ৰেচন কাৰ্ড আমাৰ এতিয়াও বহুত লোকে ৰেচন কাৰ্ড পোৱা নাই আমি অহা ষোল্ল জানুৱাৰীৰ পৰা বাইছ জানুৱাৰীৰ ভিতৰত প্ৰতিটো বিধানসভা সমষ্টি ভিত্তিত মাননীয় মুখ্যমন্ত্ৰীসহ সকলো মন্ত্ৰীসভাৰ মাজত মাননীয় মুখ্যমন্ত্ৰীয়ে দায়িত্ব ভগাই দিছে একোটা একোটা বিধানসভাত গৈ বিধানসভা সমষ্টিত গৈ যিসকলৰ ৰেচন কাৰ্ড এতিয়া আমি আবেদন কৰিছিল প্ৰস্তুত হৈছে সেই ৰেচন কাৰ্ডসমূহ আমি বিলাই দিম আৰু ৰেচন কাৰ্ডসমূহ বিলাই দিয়াই নহয় যদিও আমি ষোল্ল তাৰিখৰ পৰা বাইছ তাৰিখৰ ভিতৰত দিম তথাপিও তেখেতসকলক আমি জানুৱাৰী মাহৰ চাউলটো আমি আৰম্ভ কৰিম জানুৱাৰী মাহৰ চাউলটো তেখেতসকলে পাব সেইটো এনেকুৱা নহয় যে ফেব্ৰুৱাৰী মাহৰ পৰা চাউল পাব জানুৱাৰীত কাৰ্ড দিছে এইটো নহয় জানুৱাৰী মাহতে তেওঁলোকে চাউল উপলব্ধ হ'ব আৰু লগে লগে ৰেচন কাৰ্ডৰ লগত তেখেতসকলে পাঁচ লাখ টকাৰ এখন হেল্থ কাৰ্ডো পাবলৈ সক্ষম হ'ব যাতে তেওঁলোকে বিনামূলীয়া চিকিৎসা পাঁচ লাখ টকাৰ এটা পৰিয়ালে এবছৰত উপলব্ধ হয় এইখিনি সিদ্ধান্ত আজি কেবিনেটে গ্ৰহণ কৰিছে আৰু আপোনালোকৰ ওচৰত এই আটাইখিনি সিদ্ধান্ত আমি দুইগৰাকীয়ে অৱগত কৰিলোঁ ধন্যবাদ